নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আসাম এক্সাম আইডিয়া বুক। মই আজি কেইখনমান NAPR আধাৰত নতুন চিলেবাছৰ ইংলিছ মেজৰৰ BA ফাৰ্ষ্ট ছেমিষ্টাৰৰ কেইখনমান হিষ্ট্ৰীৰ বুক দেখাবলৈ আহিছোঁ।
যদি ভাল লাগিছে লাইক এটা কৰিব, কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাৰিব। এই চেনেলটোৰ জৰিয়তে মই আকৌ ইংলিছ মেজৰ আহিবলগীয়া নতুন নতুন কিতাপৰ বিষয়ে জনাম। ধন্যবাদ।